হেল্ল' ভিৱৰ্ছ তে আপোনাক স্বাগত জনাওঁ আপোনালোকৰ প্ৰিয় ইউটুব চেনেল অল ইন ৱানক বন্ধু মানে দেখন্ত অডিশা ষ্টাফ চিলেকশন কমিশন তৰফৰু গত কালি যেতিবা সাত হাজাৰ পাঁচশ চালিছ যোন শিক্ষক নিযুক্তি আছিল যাকি আপোনাৰ সমসে জানি থে যে পি চি এম চি বিজেড আৰ্টছ পিলা মানৰ প্ৰকৃতৰে আমি যদি দেখা সাত হাজাৰ পাঁচশ চিছ ৰিক্ৰুটমেণ্ট প্ৰিলিম এক্সাম আপোনাক কৈদাই যে প্ৰকৃতৰে যোন মানৰ কেটাগৰিাইজ ফাইভ টাইম পিলা হ'না প্ৰিলিম এক্সাম হ'ব নহয় তে হিন্দী সংস্কৃতি পি ই আউ উদুৰে প্ৰিলিম এক্সাম হেলে কিন্তু আৰ্টছ পি চি এম চি বিজেডৰ যোন প্ৰিলিম এক্সাম হ'ল আৰু আপোনাৰ যোন মাৰ্ক পাইলে মই আপোনাক দেখাই দেখোন কেটাগৰি ৱাইজ যদি আমি দেখা ফাইভ টাইম পিলা ত'লে আপোনালোকৰ ট'টাল পষ্টৰে মাত্ৰ নি যায়ে নাই পাখি আপনার টু বা থ্রি টাইমস পিলা নিয়ে যাই কিন্তু ফাইভ টাইম পিলাকে নিয়ে যাই না আপনার সবুকি দেখেবি। এবং যে নর্মালাইজেশন কথা আপনার মানে কুচি এবং বহু সারা পিলা যা বারম্বার কমেন্ট করুচার আপে প্রিলিমে যে শহে মার্ক পরীক্ষা দিয়ে এই শহে মার্কর আমি স্কোর সিকিওর করে আউট অফ হন্ড্রেড সেভেন্টি মার্ক তা মেরিট লিষ্টে বা আপনার যে স্ট লিষ্টেড রে আমার না আস না কেইকি দয়া করে কুহতু মু আপনার ক্লিয়রলি দেখাইবি এবং প্রিলিম যেজাম হয়েছিল আপোনাৰ যোন কওঁ আমি মাৰ্ক কেমি দেখিব আফ্টাৰ নৰ্মালাইজেচন আমি যি এনচাৰ কি খালি পাই কিন্তু মাৰ্ক কেমি জানিব সেই বিষয়ে কয়ি কম্প্লিট ভিডিঅ' দেখিব বাৰম্বাৰ ইউটিউবৰে কওঁ যে প্ৰকৃতৰে চেকেণ্ড টাইম আপোনালোকৰ পুনি থাকে নূ আ ৰেজল্ট প্ৰথম ৰ ক'ৰবাত সময় বৰবাদ নকৰি যি মানে চিলেকশন পাই যাই মেন পাইছে পঢ়া পঢ়ি জাৰি ৰখন্তু চেকেণ্ড টাইম আচিব বৰ্তমান সুদ্ধা মোৰ পাখেৰে অত্যন্ত পক্ষে কোনো ইনফৰ্মেচন নাই বাকী দ্বিতীয় কথা আপোনাক দেখাইবি কেতিয়া ভুল লাগে দেখন্তু প্ৰথমে আপোনালোকৰ ক' হ'ল ন যেতিবা আপোনাৰ এন্সাৰ কি আছিল তাৰপৰা মই আপোনাক তেতিয়া জনাইদে যে ৰিভাইজ এনচাৰ কি আচিব আপোনাৰ আদৌ অৰি ঢুকু নাই কাষকি মই কৈছিল ন বহুত সাৰা পিলা সৈতে কথা হ'ল আপোনাৰ দেখি থাকি লাইভ মাছ মই আছে পিলা মানে লাইভ চেকচন আলোচনা কৰিছিল যে ছাৰ আমাৰ এমি প্ৰ'ব্লেম হৈ

ৰোল নম্বৰ আছে নাই মই আপোনাক কয় চাহে যে আপোনালোকৰ মেইনলি কাউণ্ট্ৰে যাকে কাউণ্টিংৰে প্ৰব্লেম হৈ থাকিব আৰু নৰ্লাইজেচন আপোনাৰ যোন চিফ্টৰ একজাম দি থাকিব সেই চিফ্টৰে আপোনাৰ ক'ৰ হৈ থাকিব নৰ্মালাইজেচন আপোনালোকৰ মাৰ্ক কমি যায় তেণু সেই অনুসাৰে আপোনাৰ ৰোল নম্বৰ আছে নাই দ্বিতীয় কথা মই আপোনাক কয়ি যে এমি বিয়ে গত থৰ আপোনাক দেখি থাকে যে অল্প মার্ক রি পিলার মা মার্ক বহু কমপ্লেন করছেন যাই ভেটি রিসেটলি আপনার দেখু না ওড়িশা টাফ সন কমিশন ছাড়তো আপনার বোর্ড অফ সেকেন্ডারি এজুকেশন এস ওটি ই মার্ক দেখুন ফিফটি এইট রক্ষি পিলা দেড়শ রিয়ে ফিফটি এইট রাখি ইন সার্ভিস টিচর তাঁকর বড়ি হয়েছিল কত জাঁতি আপনার মানে শহে পাঁচ পর্যন্ত যাইছে তাহলে কাহি ফিফটি এইট ক শহে পাঁচ তো সেই অনুসারে আপনার বহু বড় প্রোবলেম হয়েছে তা বা দেখি দেখুন এই যে আপনার তিনগুণ পিলা কথা কুয়া যাচ্ছে আপনার কিন্তু যদি দেখবে যেতলে কি এস সিএসটি এক মার্ক রকি মধ্যে পিলা মানে কটপাইছি দেখুন পুরাপুরি রিমার্ক লেখা হইছে যে ফাইভ টাইম পিলা নিয়ে যাব অর্থাৎ পাঁচগুণ পিলা নিয়ে যখন যদি দেখে তাহলে টোটাল ক্যান্ডিডেট যদি আমি দেখা কে নিয়ে যাই না আপনার এটা দেখছি দেখুন এই যে রলম্ব টোটাল সর্ট লিষ্টের আসি কি এটি ক্লিরলি লেখা হইছে দেখুন গতকাল ইয়ে নোটিস আপনার দেখাই দেখুন আট চার দু হাজার তেইশর যে মেন্ন একজামিনেসন টি জিটি আর্টস টিজিটি পি সিএম টিজিটি সিভিজেড্রে আপনার কটপ অনুযায়ী যদি আমি দেখা তাহলে মোট যে আবেদন কৰিলে পি চি এম হ' বা চি বিজেড হ' বা আৰ্টছ হ'ল ত' তাৰ যদি আমি ফাইভ টাইম দেখিবা ত'লে পাখা পাখি আপোনাৰ থাৰ্টি ফাইভ থাউজেণ্ড বা পঁইত্ৰিছ হাজাৰ পিলা নাবা কথা কিন্তু নিতে ন পঁইত্ৰিছ হাজাৰ বদলৰে মাত্ৰ নি যায় আপোনাৰ তেৰ হাজাৰু চৌদ হাজাৰ পিলা ত'লে এতিয়া আপোনাৰ যি পচাৰু মই এই আপোনালোক দেখি দেখোন কেটাগৰি ৱাইজ আপোনাক জনাইদেৱি ডিজিটি আৰ্টছৰে আপোনৰ যদি দেখিব ত' ট'টাল হ'ব উনৈছশ সতুৰি পি সিএমে আপনার কত টোটাল না পি সিএমে হচ্ছে চৌদশো উনিশ সি বিজেড রে হচ্ছে আপনার বারশো পাঁচ

আপনার চারি হাজার ইয়ে হাজারে তাহলে চারি হাজার এক পাঁচ হাজার হল আপনার এসিএসটি পোস্ট তাহলে এসএসটি পোস্ট বাদ পরে মাত্র আপ দুই হাজার হচ্ছে আপনার এসি বি আউ আরা তাহলে আমি যদি দেখা প্রকৃতরে এ সি এস পিলা মানে যেতে আবেদন করছেন সেম তুলনায় আবেদন করে পিলা তুলনায় সিট সে অধিক হচ্ছে কহিল অত্যুক্তি হব না আপ ঠিক সেইপা আপনার যদি দেখবে গতকাল যে কটফ যা কি ওড়শার গোটে রেকর্ড তোলা জিরো পয়েন্ট ফাইভ জিরো নীল আপনার দেখাও দেখুন শুন্য মার্ক

এছ টি ওমেন জিৰ' পইণ্ট ফাইভ চেভেন এই বৰ্তমান কথা হ'ব লাগ জিৰ' পইণ্ট ফাইভ চেভেন অডশাৰে কটক দে শিক্ষকতা সি ছুন সাইন্স দেখন্তি এম চেড কথা দেখন্ত চি বি জেড এই দেখি পাৰ্থে আপোনাৰ কেইটা আই ভিৰে নীল মানে বুজন্তু পি ডব্লু ডি এছি এছ টি পিলা হ'না আজি সেইপাই বৰ্তমান সময়ৰ সমস্ত পোষ্ট পূৰণ কৰিব যা কি চলিছে কিন্তু যদি দেখিব এবে প্ৰশ্ন হ'ল যে ফৰ্থ ফ্ৰেজ্ৰ যি ৰুটমেণ্ট আচিব সেই ৰিক্ৰুটমেণ্টটো যদি আমি আখি আগেৰে দেখা ত' প্ৰকৃতিৰে আউ বেক পোষ্ট ৰব না নাই আৰু পৰৱৰ্তী অৱস্থাৰে যদি দেখিব যে যোন মেইন ৰিটি এক্সাম অঁ মেইন ৰিট একজামে কোৱাফাইং মাৰ্ক এছ চি এছ টি পিলা পাই ৰব না নাই মই আপোনাক এইখাই দিয়ে আপোনাক জনাই এই যে আপোনাৰ এ চি এছ টি কট অফ দেখুচু কাালিফাইং মাৰ্ক ৰখা নাই কাৰণ সেই ফাইভ টাইম পিলা হ' ন বুলি কিন্তু মেন এগাম যদি দেখিব মই আপোনাক খবৰ কাগজ দেখি দেখোন আচন কালি বহুত পেপৰ আলোচনা হ'ব কাৰণ যোন সেই আলোচনা হৈছিল যে এতিয়া কম কটু শহেৰু এক ৰখি থোৱা পিলা চাকি পাই হাইস্কুল চাকিৰি শিক্ষক চয়ন লাগি প্ৰিলিম পৰীক্ষা পৰীক্ষিত সৰ্বনিম্ন মাৰ্ক কটকা ৰখিলে কাংকি আৰু অজম পৰীক্ষা ব্যৱস্থা পেপৰৰে অলৰেডি আছিল বুদ্ধিজীৱী মানে যোন কথা আলোচনা হৈ যিনিমাম কোৱাফাইং মাৰ্ক ৰখাও মেনৰে নহ'লে হুইতো অসুবিধা হ'ব আগামী দিনতে কিন্তু প্ৰকৃতিৰে আমি যদি দেখিবা ত'লে পিলা যিহেতু হ'না সেইবোৰ আপোনালোকৰ মিনিমাম কোৱালিফাইং মাৰ্ক ৰখাই নাই কিন্তু মেইন কথা আপোনাক যদি কৈছি ত'লে কিন্তু নষ্ট হয়ে যাব সব মানে পেপার আর্টিকেল যেমি দেখ বা যে সোর্সের আমি ইনফর্মেসন কলেক্ট করে আপনার দৌে পুরা ডিটেলসে আপনার দাওয়া কেবল গোটিয়ে কথা কী যে ফোকাস করুন মেইনকে আহ যা বি অপডেট আসছে এবং পিলা ছাড়া বহু কথা কি কিছু কথা সোশিয়াল মিডিয়াতে হুয়ে না তো কনসিটিট্যুশনলে যা মেনশন অতি তাকে চলবে পড়া তা আপডেট আসলে সবাই অথেটিক জ্যানুয়ান ট্রসেবল ইনফর্মেশন চ্যানেল সবস্ক্রাইব লাইক সে করুন এবং আর টিআই রিপোর্ট অনুসারে ফর্থ পেজে কে রিক্রুটমেন্ট আসবে তাহা ডেফিনেটলি আপনার জনাইব এইভাবে সব ইনফরমেস চ্যানেল সহ জড়িয়ে রুম বিদায়